71 চনৰ ভাৰত পাক যুদ্ধৰ বিজয় দিবস 105 গৰাকী বীৰ যোদ্ধালৈ সন্মান গুৱাহাটীত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত ভাৰত পাক যুদ্ধৰ বীৰ জোৱান আৰু তেওঁলোকৰ পৰিয়াললৈ সন্মান জ্ঞাপন কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে প্ৰাক্তন জোৱান তথা শ্বহীদসকলৰ পৰিয়ালৰ মাজত থাকি আত্মিক সুখ অনুভৱ কৰা বুলি নিজৰ ভাষণত কয় ৰাজনাথ সিঙে দেশৰ সীমাৰ সুৰক্ষাৰ দায়িত্বতহে সেনাবাহিনী আভ্যন্তৰীণ নিৰাপত্তাত নহয় বহু ক্ষেত্ৰত পৰিস্থিতিয়েহে সেনা মোতায়নৰ বাবে বাধ্য কৰে সেনাবাহিনীৰ বিশেষ ক্ষমতা আইন চমুকৈ আফস্পাৰ প্ৰসংগত এইদৰে ক'লে ৰাজনাথ সিঙে আফস্পাৰ প্ৰয়োগ হোৱাটো সেনাবাহিনীয়ে কেতিয়াও নিবিচাৰে আৰ্মি নহয় চাহতি আফস্পা লাগে ইণ্টাৰনেল ছিকিউৰিটি দেখা ই আৰ্মি কা কাম নহয় ये स्टेट पुलिस देखती है और हमारी सेंट्रल पैराबिलिटी फोर्सेस जो होती हैं वो जो है हमारी इंटरनल सिक्योरिटी का काम देखती हैं सच्चाई यह है कि हमारी फोर्स हमारी सर्विसेज तो यह चाहती हैं कि जल्दी ये हमको इंटरनल सिक्योरिटी के मामले से जल्दी छुट्टी मिल जाए और देश की सीमाओं की रक्षा करने की जो हमारी जिम्मेदारी है उस जिम्मेदारी का निर्वाह करते हैं সন্ত্ৰাসবাদৰ বিৰুদ্ধে আমি সদায় যুঁজি যাম দেশৰ সীমাৰ বাহিৰতো সন্ত্ৰাসবাদৰ বিৰুদ্ধে আমাৰ যুঁজ অব্যাহত থাকিব অৰুণাচলৰ চেলাপাছত সুৰংগৰ নিৰ্মাণৰ কাম শীঘ্ৰেই সম্পূৰ্ণ হ'ব এই সুৰংগ পথৰ নিৰ্মাণ সম্পূৰ্ণ হ'লে টাৱাঙলৈ দূৰত্ব এঘণ্টাই কমি যাব নিজৰ ভাষণত আৰম্ভণিতেই অসমীয়া ৰাজ্যবাসীলৈ ৰঙালী বিহুৰ ওলগ জনালে প্ৰতিৰক্ষা মন্ত্ৰীজনে মই আপনো আপনা লোক নব বৰ্ষৰ হিয়া ভৰা উলোগ যাছিলো মেৰা প্ৰনাউন্সিয়েশ্যন কেতনা সহি থা কেতনা গলত থা আই কান্ট সে লেকিন কোশিশ কি হে মেনে খুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জয় জয় নৱজাত বাংলাদেশ আৰু কত জোৱানৰ মৃত্যু হল শীৰ্ষক গীত দুটাৰ কথাও শুনিবলৈ পোৱা গল প্ৰতিৰক্ষা মন্ত্ৰীজনৰ মুখত নিজৰ ভাষণত শ্ৰীমন্ত শংকৰদেৱ আৰু লাচিত বৰফুকন গোপীনাথ বৰদলৈ লক্ষ্মীনাথ বেজবৰুৱাকো স্মৰণ কৰিলে ৰাজনাথ সিঙে নৱ বৈষ্ণৱ ধৰ্ম কে মাধ্যম সে প্ৰভু কে প্ৰতি ভক্তি একতা মৈত্ৰী আৰু মানৱতা কা পাঠ পঢ়াণে কা কাম যদি কিছী নে কিয়া থা তা শ্ৰীমন্ত শংকৰদেৱজী নে কিয়া থা গ্ৰেট মিলিটৰী কমাণ্ডাৰ জিনকে নাম তে আপ অচ্ছী তৰফ পৰিচিত হে ললিত বৰফুকন उनके अंदर भी यही भाव दिखाई देता है जो कि शंकरदेव जी के अंदर था भारत रत्न श्री गोपीनाथ बरदली साहित्य रथी श्री लक्ष्मीनाथ बेजबरुआ जैसे एक से एक महान व्यक्तित्व इस धरती ने दिए हैं ইফালে অনুষ্ঠানটিত ভাষণ প্ৰদান কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্বহীদৰ নিকটাত্মীয়লৈ 50 লাখ টকাৰ এককালীন সাহায্য তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিত 2% সংৰক্ষণ চিকিৎসা মহাবিদ্যালয়ত প্ৰাক্তন সেনা জোৱানৰ সন্তানৰ বাবে আসন বৃদ্ধি কৰা হ'ব বুলি কয় আৱাৰ গভৰ্ণমেণ্ট হেজ ইনিচিয়েটেড নাম্বাৰ অফ ষ্টেপ ইনক্লুডিং এক্স গ্ৰেচিয়া অফ ৰুপিজ 50 লাখ টু দ্য নেক্সট কিন অফ ডিচিজ আৰ্মি পাৰ্চনেল ওৱান জব ফৰ দেয়াৰ নেক্সট অফ কিন ৰিজাৰ্ভেশ্যন অফ 2% জব ইন গ্ৰুপ এ বি চি ডি অফ আসাম গভৰ্ণমেণ্ট এই অনুষ্ঠানটিতে সেনাৰ জোৱানসকলে পৰিৱেশন কৰে সাংস্কৃতিক অনুষ্ঠান কলাক্ষেত্ৰত অনুষ্ঠিত এখন প্ৰদৰ্শনীৰো উদ্বোধন কৰে প্ৰতিৰক্ষা মন্ত্ৰীজনে অনুষ্ঠানটিত 1971ৰ বীৰ সেনানী শীৰ্ষক এখন তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হয় এই যুদ্ধত ভাৰতীয় সেনাৰ হৈ ৰণক্ষেত্ৰত নামি পৰিছিল অসমৰ একাধিক বীৰ সেনানী ব্যুৰো ৰিপৰ্ট DY 365 আছে সুবেদাৰ পানেশ্বৰ